নমস্কার ডিব্ৰুগড় ছোৱালী মই তন্ত্ৰালী ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি ধুনীয়া ঠাই এখনলৈ পিকনিকলৈ ওলাইছোঁ মাতটো অৱস্থা নাই ডিঙিত দেখিছেনে কাপোৰ মাৰি লৈছোঁ মাতেই ওলোৱা নাই কাহ হৈ আছিল অৱশ্যে বেলেগ ধৰণে অসুস্থ নহয় কেৱল মাতটো ভাগিছে আৰু এতিয়া আমি পিকনিকৰ গাড়ীখন ৰখাইছোঁ আহি আছোঁ আকাংক্ষা কামত ব্যস্ত আৰু আমি কিবা কিবি খাইছোঁ চাওঁ খাদ্যৰ ভঁৰালটো দেখুৱাই দিছোঁ এতিয়া আমাৰ ব্ৰেকফাষ্ট চলি আছে কফি আৰু ইয়াত দেখিছেনে চুঙা চাউল আমি লৈ আহিছোঁ চুঙাত দেখিছে নিশ্চয় চুঙা চাউল আছে আৰু চুঙাত গাহৰি মাংস বনোৱা কফি খাইছোঁ আটাই আমাৰ মানুহখিনি দেখুৱাই দিছোঁ আৰু ইয়াৰ পিছত আমি ক'লৈ ক'লৈ যাম কি কি চাম আপোনালোকক প্ৰত্যেকটো দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আহক আজি ব্লগটো আমি আৰম্ভ কৰোঁ এয়া আমি ঢলাশদিয়া ব্ৰিজখন পাইছোঁ আমি যোৱা পিকনিকস্থলীৰ ৰাস্তাত ঢলাশদিয়া দলংখন আপোনালোকক দেখুৱাইছোঁ অসমৰ প্ৰায় মানুহে দেখিছেই তথাপিতো তাৰ সৌন্দৰ্য আপোনালোকক পুনৰবাৰ দেখুৱাইছোঁ ধুনীয়া আৰু এটুকুৰা ঠাই আপোনালোকক দেখুৱাইছোঁ আৰু দলংখন যিহেতু যথেষ্ট দীঘল গতিকে শেষ হোৱাই নাই আমি আহিয়ে আছোঁ বহু পৰ ধৰি আৰু অকণমান ধুনীয়া ঠাই আপোনালোকক দেখুৱাইছোঁ খুব ধুনীয়া ঠাই এখনেৰে আমি গৈ আছোঁ পিকনিকলৈ বুলি আপোনালোকেও চাওক অনুমান কৰক ক'লৈ বুলি আহিছোঁ আমি অকণমান ঝলক দেখুৱাই দিছোঁ ঠাইখনৰ অৱশ্যে পোৱা গৈ নাই গন্তব্যস্থান যথেষ্ট দূৰ আছে কিন্তু আমি এতিয়া আপোনালোকক দেখুৱাই দিছোঁ অকণমান ক'লৈ আহি আছোঁ অৰুণাচলৰ ৰোয়িঙৰ ভিতৰত আছোঁ আমি এতিয়া খুব সুন্দৰ ঠাই আপোনালোকক দেখুৱাইছোঁ আৰু সন্মুখত এখন গেট আছে
কিমান সুন্দর ঠাই আপনাদের সাকসুন কিমান ধুনিয়া ডাওর অকমান পাছতে আমি বরফ পাম গই আপনাদের দেখিছো প্রায় খিনি দৃশ্য গ্রহণ করিবলৈ চেষ্টা কৰিছো যাতে আপোনালোকে মোৰ হতে চাব পাৰে অৰুণাচলৰ এই সুন্দৰ মনোমোহা পৰিবেশ তেতিয়াৰ পৰা সারপ্রাইজ কৰি ৰাখিছিলোঁ যে আমি কলৈ আহিম আসলতে আমি আহিছো মায়ুদিয়া যত বৰফ পৰে হয়তো আমি আজি বৰফ চাবলৈ পাম অকণমান পাছতেই বৰফৰ ভিডিও কৰিম এতিয়া আপোনালোকক আমি গৈ থকা যাত্ৰাটো দেখুৱাই আছো সৰু এটা ৰাস্তাৰে আমি পকাই পকাই গৈ আছো তেতিয়াৰ পৰা কিছু সময়ৰ পাছতে আমি মায়ুদিয়া পামগৈ খুব ওখ বগাই আহিলোঁ একেবাৰে তলৰ পৰা ওপৰলৈকে বহু সময় আমি যাত্ৰা কৰিছোঁ আৰু এতিয়া আমি কিছু সময়ৰ পাছতে সুন্দৰ মায়ুদিয়া উপভোগ কৰিব পাৰিম মনোমোহা পরিবেশ আপনার দেখাইছো অকনমান নামি পেলায় কিমান ধুনিয়াক ধোঁয়াময় হয়েছে আসলে এইবিল ধোঁয়া নহয় ডাওর আর আপনাদের চাও অকনমান ধরবরা নাক ডাওরে ভর্তি হয়ে পড়েছে চাও খুব সুন্দর পরিবেশ
এয়া সুন্দৰ মায়োদিয়াত আমি আহি উপস্থিত হলো এয়া বৰফৰে আবৃত মায়োদিয়া দেখিছেই নিশ্চয় ইমান সুন্দৰ পৰিৱেশত আহি পাইছেহি মনটো ভাল লাগিছে আপোনালোকৰো চাগে দৃশ্যবোৰ দেখি ভাল লাগিছে আৰু খুব ধুনীয়া ধুনীয়া ফটো দেখুৱাম আপোনালোকক এয়া সেই দূৰণিলৈকে বৰফ আছে পিছফালে পাহাৰ আৰু ঘৰৰ পৰা এয়া বাইদেউ ভিনদেউ আৰু মোৰ ভাইটি আহিছে সৰু ভাইটি গতিকে আপোনালোকক দেখুৱাই দিছোঁ তেওঁলোকেও ফটো মৰাত ব্যস্ত আৰু ময়ো ফটো মৰাত এতিয়া ব্যস্ত হ'ম অকণমান আপোনালোকক ধুনীয়া পৰিৱেশটো দেখুৱাই দিছোঁ বৰফৰ মাজত থাকি কিমান যে ভাল লাগিছে আপোনালোকক বুজাব পৰা নাই আৰু এই দৃশ্য আপোনালোকক দেখুৱাবলৈ পাইও মনটো ভাল লাগিছে খুব সুন্দৰ পৰিৱেশ আৰু কি কি কৰোঁ আপোনালোকক দেখুৱাই আছোঁ ডিব্ৰুগড় ছোৱালী মই তন্দ্ৰালী ব্লগত আজি আপোনালোকে মায়োদিয়া দেখিলে বৰফ দেখুৱালোঁ বহুখিনি ইয়াৰ প্ৰাকৃতিক দৃশ্য দেখুৱালোঁ গতিকে সন্ধিয়া নামি আহিছে আমাৰ অহা দেৰি হ'ল হাতখন বৰফেৰে চেঁচা হৈ গৈছে জঠৰ হৈ গৈছে প্ৰায় সেয়ে এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ সকলোৱে কুশলে থাকক বাই বাই।